নমস্কাৰ বন্ধু বান্ধৱীসকল জ্ঞান শক্তি এডুকেশ্যন চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছো আজি আপোনালোকৰ মাজলৈ অসম বুৰঞ্জী কেইটামান মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন যিকেইটা কুৱেশ্যন একজাম পইণ্ট অফ ভিউৰ পৰা যথেষ্ট গুৰুত্বপূৰ্ণ সেইবাবে আপোনালোকৰ মাজলৈ লৈ আহিছো আৰু কুৱেশ্যন টাইপত থাকিব আপোনালোকক সকলোৱে নোট কৰি ল'ব পাৰিলে স্ক্ৰীণশ্বট মাৰি ল'ব ভিডিঅ'টো যদি ভাল লাগে ভিডিঅ'টো প্লিজ লাইক কৰিব কমেণ্ট কৰিব আপোনালোকৰ বন্ধু বান্ধৱীৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আনচাৰ কেইটা দিব ইয়াৰ কিমানটা পাৰিব আপোনালোকে জনাব এই ভিডিঅ'টো যিসকল বন্ধু বান্ধৱীয়ে গ্ৰেট থ্ৰী আৰু গ্ৰেট ফ'ৰ দিব কৈ আছে তেওঁলোকৰ বাবে যথেষ্ট গুৰুত্বপূৰ্ণ হ'ব ইয়াৰ পৰা কমাণ পৰিব পুৰাণত অসমৰ প্ৰাচীন নাম কি আছিলে হয়তো সকলোৱে জানে কামৰূপ প্ৰাচীন অসমত কেইটা ভাগত বিভক্ত আছিলে চাৰিটা ৰত্নপীঠ কামপীঠ স্বৰ্ণপীঠ আৰু সৌমাৰপীঠ কোনজন ৰজাৰ নাম মহাভাৰতত পোৱা যায় ইয়াৰ আঞ্চাৰটো হৈছে ভগদত্ত নৰকাসুৰৰ ৰাজধানী ক'ত আছিলে প্ৰাগজ্যোতিষপুৰ নৰকাসুৰে কাক বিয়া কৰাইছিলে বিদৰ্ভ ৰাজকুমাৰী মায়াক নেক্সট কুৱেশ্যনটোলৈ যাওঁ কুৱেশ্যনটো হৈছে নৰকাসুৰে কাক বিয়া কৰাইছিলে এইটো গম পালেই নৰকাসুৰে প্ৰতিষ্ঠা কৰা বংশটো হৈছে ভ্ৰৌম বংশ নৰকাসুৰে প্ৰতিষ্ঠা কৰা বংশটো হৈছে ভ্ৰম বংশ পুৰণি অসমীয়া আখৰে চানে কি ক'ত পোৱা যায় ইয়াৰ আনচাৰটো হৈছে কুমাৰ ভাস্কৰ ব্ৰহ্মণৰ তামৰ ফলিত জোঙাল বলহু গড় কোনে সাজিছিল আৰিয়মত ৰজাৰ পুতে জোঙাল বলহুৱে বহুত ইম্পৰ্টেণ্ট হয় মনত ৰাখিব নেক্সট কুৱেশ্যনটো চাব ভ্ৰমণ বংশৰ শ্ৰেষ্ঠ ৰজা কোন আছিলে ইয়াৰ আঞ্চাৰটো হৈছে কুমাৰ ভাস্কৰ বৰ্মন কুমাৰ ভাস্কৰ বৰ্মন ভাস্কৰ বৰ্মনৰ শাসনকালত প্ৰাগজ্যোতিষপুৰলৈ অহা চীনা পৰিৱাৰ্যকজনৰ নাম কি আছিলে ইয়াৰ আঞ্চাৰটো হ'ব হিউৱেন চাং ভাস্কৰ বৰ্মনে সিংহাসনত আৰোহণ কৰিয়ে প্ৰৱৰ্তন কৰা নতুন চনটো আছিলে আপোনাৰ ভাস্কৰ ভাস্কৰ ব্ৰমনৰ ৰাজত্ব কালত নালন্দা বিশ্ববিদ্যালয়ৰ অধ্যক্ষ কোন আছিলে শিলভদ্ৰ হৰ্ষবৰ্ধন আৰু ভাস্কৰ ব্ৰমণৰ মাজত বন্ধুত্ব স্থাপন কৰা কটকীজন কোন আছিলে শংখবেগ হিউৱেন চাঙৰ কামৰূপৰ বিষয়ে লিখা টোকাটোৰ নাম কি আছিলে চি ইউ কি নেক্সট কুৱেশ্যনটো হৈছে চালস্তৰা মংসৰ শেষৰ ৰজাজনৰ নাম কি আছিলে ইয়াৰ আনচাৰটো হৈছে ত্যাগ সিংহ ত্যাগ সিংহ সকলোৱে হয়তো জানেই আৰু পাল বংশৰ প্ৰতিষ্ঠাতা কোন আছিলে ব্ৰহ্মপাল অগ্নিগড় ক'ত অৱস্থিত তেজপুৰত অগ্নিগড় কোনে নিৰ্মাণ কৰাইছিল বান ৰজাই বান ৰজা জীয়েকৰ নাম কি আছিলে উষা ঠিক আছে কুৱেশ্যনটো চাব ঊষাৰ লগত কাৰ বিয়া হৈছিলে ইয়াৰ আঞ্চাৰটো হৈছে ঊষাৰ লগত শ্ৰীকৃষ্ণৰ নাতিনীয়েক অনুৰোদ্ধ হয়তো সকলোৱে জানে কালিকা পুৰণত কোন শতিকাত ৰচনা কৰা হৈছিলে দশম শতিকাত মহম্মদ বিন বখ্তাৰে কেতিয়া কামুৰ আক্ৰমণ কৰিছিলে কামৰূপ ৰাজ্যৰ ৰাজধানী কমতাপুৰ ৰাজা সন্ধ্যাই নাচিৰ গ্ৰন্থখনৰ ৰচকটো হৈছে মিনাজুন চিৰাজ এইটো বহুত ইম্পৰ্টেণ্ট হয় মনত ৰাখিব নেক্সট কুৱেশ্যনটো হৈছে গৌৰ ৰাজ্য কত আছিলে ইয়াৰ আনচাৰটো হৈছে কমতা ৰাজ্যত কোনে খান বা খেন বংশ প্ৰতিষ্ঠা কৰিছিলে ইয়াৰ আনচাৰটো হৈছে নীলধেশ বহুত ইম্পৰটেণ্ট হয় মনত ৰাখিব সৰ্বপ্ৰথমে কামৰূপৰ আক্ৰমণ কৰা মুছলমানৰ শাসনকৰ্তাজনৰ নাম কি আছিলে ইয়াৰ আঞ্চাৰটো হৈছে বখ্তীয়াৰ খেলজি ইয়াৰ আঞ্চাৰটো হৈছে বখ্তাৰ খিলজী কেতিয়া চুতীয়া বংশ প্ৰতিষ্ঠা কৰা হৈছিলে এঘাৰশ ঊনানব্বৈ চনত চুতীয়াসকলে শেষৰ ৰজাজন কোন আছিলে নীতিপাল বা নীতি নৃত্যপাল ঠিক আছে আৰু কোঁচ শব্দৰ উৎপত্তি ক'ৰ পৰা হৈছে কোৱাচ বা কোম্বোজ কোঁচ ৰাজ্য কোনে প্ৰতিষ্ঠা কৰিছিলে ইয়াৰ আঞ্চাৰটো হৈছে বিশ্বসিংহ আহোমসকলৰ অসমত কিমান বছৰ ৰাজত্ব কৰিছিল প্ৰায় ছশ বছৰ আহোমৰ শেষৰ স্বাধীন ৰজাজনৰ নাম কি আছিলে চন্দ্ৰকান্ত সিংহ কোনে স্বৰ্গদেউ প্ৰথমে হিন্দু ধৰ্ম গ্ৰহণ কৰিছিলে ইয়াৰ আঞ্জাটো হৈছে জয়দেশ সিংহ অসমীয়া ভাষাৰ বুৰঞ্জীত লিখাৰ প্ৰথম স্বৰ্গদেউজনৰ নাম কি আছিলে স্বৰ্গ নাৰায়ণ কোনে স্বৰ্গদেউ বা শইকীয়া হাজৰিকা পদবী বধৰ সৃষ্টি কৰিছিলে ইয়াৰ আঞ্জাটো হৈছে চুতেনেপা কাৰ শাসনকালত মিৰি জুমলাই গড়গাঁৱৰ অধিকাৰ কৰিছিল ইয়াৰ আঞ্চাৰটো হৈছে জয়দৌ সিংহ ভূঞা শব্দৰ অৰ্থ কি ইয়াৰ আঞ্চাৰটো হৈছে ভূমিৰ বা মাতৃৰ মালিক অসমীয়া মানুহে বিয়া বাৰুত হালধি ব্যৱহাৰ প্ৰথাটো কোন জনগোষ্ঠীৰ অৱদান আছিল ইয়াৰ আঞ্চাৰটো আছিল দ্ৰব্যসকলৰ বহুত ইম্পৰ্টেণ্ট হয় কেঁচাই খাতে গোসাঁই কিয় তামেশ্বৰী বোলা হয় ইয়াৰ যাতে তামৰ পাতেৰে সজোৱা মন্দিৰত ৰখা হৈছিল বাবে অসমত বড়ো কছাৰীসকলৰ পালন কৰা মুখ্য উপাদানটো হৈছে বৈশাগু অসমত মিচিংসকলে পালন কৰা উৎসৱটি হৈছে আলি আই লৃগাং আৰু চামাকানা কি হয় কাৰ্বিসকলৰ এটা মৃত অনুষ্ঠান এইটো বহুত ইম্পৰ্টেণ্ট হওক সেইটো বহুতো সোধা হয় এক্সামত ভিডিঅ'টো ইমানেই আছিলে ইয়াৰ নেক্সট পাৰ্টটো পাবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব পুনৰ লগ পোৱাৰ আশাৰে ধন্যবাদ জয় অসম জয় হিন্দ